নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যদিহে শনিবাৰৰ দিনটিত দেখা পায় এই এটা বস্তু, তেন্তে বুজি লওক যে আপুনি খুব শীঘ্ৰেই হৈ উঠিব ভাগ্যৱান। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, শনিবাৰৰ দিনটিত যদিহে আপোনালোকে এই এটা বস্তু দেখা পায় তেন্তে লগে লগেই কৰি পেলাব এই এটা কাম। ইয়াৰ দ্বাৰা আপোনাৰ জীৱনৰ পৰা দূৰ হৈ উঠিব সকলো সমস্যা, লগতে শনিদেৱৰ অপাৰ কৃপা দৃষ্টি আপোনাৰ ওপৰত পৰিবলৈ ধৰিব, যাৰ দ্বাৰা আপোনাৰ খুব সোনকালৰ ভিতৰতেই ভাগ্য খুলিবলৈ ধৰিব। সেয়েহে বন্ধু বান্ধৱীসকল, জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, এই শনিবাৰৰ দিনটি হৈছে শনিদেৱৰ দিন। গতিকে এই দিনটিত যদি শনিদেৱ বা হনুমানজীৰ আপুনি পূজা অৰ্চনা কৰে তেন্তে আপুনি সকলো কষ্টৰ পৰাই মুক্তি লাভ কৰিব। কিন্তু যদিহে আপুনি এই শনিবাৰৰ দিনটিত এই এটা বস্তু দেখা পায় তেন্তে জানিব যে আপোনাৰ ভাগ্যত ঘটিব চমৎকাৰ। বন্ধুসকল, শাস্ত্ৰৰ অনুসৰি শনিবাৰে ৰাতিপুৱা যদি এই কেতবোৰ বিশেষ বস্তু আপুনি দেখা পায় তেন্তে ইয়াক অতিকৈ শুভ মানা হয়। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল এই শনিবাৰৰ দিনটিত যদি ৰাতিপুৱা আপুনি কোনো দুখীয়া অসহায় বা ভিক্ষাৰীৰ লোকক দেখা পায় তেন্তে আপুনি তেওঁক নমস্কাৰ জনাই ধন বা অন্য বস্তু অৱশ্যে দান কৰিব। এনে কৰিলে ভগৱান শনিদেৱৰ শুভ দৃষ্টি আপোনাৰ ওপৰত সদায় থাকিব। শাস্ত্ৰৰ অনুসাৰে এনে হ'লে সেই ব্যক্তিৰ ভাগ্য নিকট ভৱিষ্যত উজ্জ্বল হ'বলৈ গৈ আছে। বন্ধুসকল, দুই নম্বৰতে হ'ল, কোৱা হয় যে শনিবাৰৰ দিনটিত যদি ক'ৰবাত কলা কুকুৰ দেখা পায় তেন্তে ঘিউ লগোৱা ৰুটি বা মিঠাই আদি খাবলৈ দিয়া মংগল। এনে কৰিলে শনি দশাৰ পৰা মুক্তি মিলে, জীৱনৰ পৰা সকলো সমস্যাই দূৰ হৈ উঠে। বন্ধুসকল, তিনি নম্বৰতে হ'ল, শনিবাৰে পুৱা উঠি যদি আপুনি ৰাস্তাত কোনো লোকে ঝাৰু দি থকা দেখা পায় তেন্তে বুজিব যে আপোনাৰ জীৱনত ধনৰ আগমন হ'বলৈ গৈ আছে। গতিকে আপুনি যদি পাৰে সেই ব্যক্তিক কিছু সাধ্য অনুসাৰে ধন দান কৰিব, লগতে যদি পাৰে কলা কাপোৰ দান কৰাটো অতি মংগল হয়। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে আৰু শনিদেৱৰ অপাৰ কৃপা দৃষ্টি যদি আপোনাৰ ওপৰত থকাটো বিচাৰে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখক জয় শনিদেৱ।